Swabhimani, Hilpir, Wakyot, Tiodile, Ohomor Rise, Orna Solar Hossibalar, Devalot, No More, Dance Liki, Arokir Dorbarot, Opostit, Kune, Sitro Hilpi. Namaskar, Apunisa is a Prag face of the day, Studio Mohorov. Sorkar or Borkorot, Koponitula, Kune, Nilim Mahanta. Orga Solar, Hossibalar Devalot, No More Dams Liki, Arokhi Dorbarot, Sitro Hilpi, Nilim Mahanta. Orga Solar, Brihot Nodibandhor Biruti, Hibiror, Amontron Krome, Honibarinika, Deval Likhon Korisil, Nilim Mahanta. Bharat Borkor Vitorote, Onyotom Usso Deval Rupe Porigonito, Orunasol Prodehor, Ponsas Honkyok Borkopurti, Hossibalar Devalot Nodibande, Canada Rajakon, Hombrid Tokorise, He Hondorbot, Sorkari Babe, Sitrom Konkora Hosil. Hidavalor Sitor Uporote, No Big Dam, Likar, Obiju, Sitro Hippigorakir, Birute. E Hondorbot, Itanogor Arkitanat, Aki, Oblik, Vice Nomoror, Aru, Sarikoposis, Oblik, Soitris, Oblik, Tini, PDPP, Jamin Bihin Tarat, Birute, Gusur, Rozukora Hose, Anhate, Orunasolor, Jitu Band, Biruti Hibiror Amontron, Krome Nilim Mahanta Deval Likon Koribole Goisil, Hibiror, Ejon Netaku, Itimote, Greptar Kora Hosebili, Janiba Paragoise. A homogro behoitu, Orunasol Sorkar Babe, Ek, Honman or Behoi Sabe Porigonito Hose, Alhehe, Sorkar, Cryptotare, Hilpikoraki Birute, and Bebosta, Grohon Koribuli, Janibole Pagoise. উল্লেখযোগ্য যে দেওবারে নিখা লক্ষীমপুর আৰক্ষীৰ সহযোগত হিলপি নীলিম মহন্ত তেওঁ লক্ষীমপুৰ নগৰৰ সমীপৰ সৰাইমৰিয়াৰ বাহগৃহৰ পৰা গ্ৰেপ্তাৰ কৰি অৰুণাচললৈ নিয়ে আৰক্ষীয়ে চিত্ৰহিলপি নীলিম মহন্ত গ্ৰেপ্তাৰ পাছতে অৰুণাচল আৰক্ষীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভিন্ন মহলত হিলপিৰ স্বাধীনতাত হস্তক্ষেপ কৰা বুলি ঠিক্কাৰ বাণী হিলপি গৰাকীৰ সতীৰ্থ খুবাকাংক্ষীৰ Horbotre, Hilpi Gorakir Birute, and a discard jokloi, Protibat of Pihototoka Homote, Sitro Hilpi, Nilim Mahanta, Duninor, Arkir Jimaloi, Preron Korahose Nizor Sitro Protibare, Homa Zibonor, Hamoik Drisapot, Protifolito Korioha, Nilim Mahanta Birute, Orunasol Sorkaror, and a Karchok, Dikkar Jonaise, O Homor, Hoseton Homaze. প্ৰতিশ্ৰুতি সম্পন্ন চিত্ৰহিলপী নীলিম মহন্ত গ্ৰেপ্তাৰ আক্ৰোশমূলক অনৈতিক আৰু অগণতান্ত্ৰিক বুলি টুইটাৰত প্ৰকাশ কৰিছে ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা অজাপৰ নেতা লুৰিণজ্যোতি গগৈ মহন্তক অতি শীঘ্ৰে মুকলি কৰি দিয়াৰ দাবী জনাই তেওঁ কয় গণতন্ত্ৰত জনতাৰ প্ৰতিবাদ বিৰোধৰ অধিকাৰ আছে এই অধিকাৰ ক্ষমতাৰ ৰাগীত মত্ত হোৱা কোনো চৰকাৰেও কাহিনীও খৰ্ব কৰিব নোৱাৰে কাৰ্কি নিব নোৱাৰে অৰুণাচল চৰকাৰ আৰু অসম চৰকাৰলৈ আমাৰ স্পষ্ট দাবী চিত্ৰহিলপী নীলিম মহন্তক অতি শীঘ্ৰে মুকলি কৰি দিয়ক এনেদৰে সাধাৰণ জনতাৰ অধিকাৰ আৰু গণতন্ত্ৰৰ অৰ্থ ভৰিৰে মুহাৰি পেলোৱা কাৰ্য কোনো পধ্যেই গ্ৰহণযোগ্য নহয় ইফালে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ এনেধৰণৰ মন্তব্য কৰে যে নদী বান্ধৰ ছবি অঁকাৰ বাবে নীলিম মহন্তক গ্ৰেপ্তাৰ কৰাটো অগণতান্ত্ৰিক আৰু Faces full of. আমি অনতি বিলম্বে নীলিম মহন্তক মুকলি কৰি দিয়াৰ বাবে দাবী উত্থাপন কৰিছো আৰু অৰুণাচল চৰকাৰক আহ্বান জনাইছো যে ভৱিষ্যতে এনেকুৱা দুষ্কৰ্জ্য এনেকুৱা অগণতান্ত্ৰিক কাম এনেকুৱা ফেচিবাদ কাম যাতে নকৰে বৃহৎ নদী বান্ধ নালাগে এই দাবী নীলিম মহন্তই প্ৰথম কৰা নাই নীলিম মহন্তৰ কথাৰ প্ৰসংগলৈ অহাৰ আগেয়ে উনুকিয়াব বিচাৰিছো দুটামান কথা পৃথিৱীৰ বিভিন্ন দেশত বুৱতী নদী ভেটাদি বান্ধ নিৰ্মাণ কৰা হয় মূলতঃ জলবিদ্যুৎ উৎপাদন জলসিঞ্চন আৰু বানপানী প্ৰতিৰোধৰ লক্ষ্যৰে ইতিমধ্যে পৃথিৱীৰ বিভিন্ন দেশত প্ৰায় 32,866টা বান্ধ নিৰ্মাণ কৰাৰ প্ৰামাণিক তথ্য আছে ভাৰতত এনে সৰু বৰ বান্ধৰ সংখ্যা প্ৰায় 4,299টা 70ৰ দশকলৈকে পৃথিৱীৰ উন্নত তথা উন্নয়নশীল দেশসমূহত বহুকেইটা বৃহৎ বান্ধ নিৰ্মাণ কৰা হৈছিল কিন্তু লাহে লাহে বৃহৎ নদী বান্ধৰ প্ৰতি মোহভংগ হ'বলৈ ধৰিলে সকলোৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশবিদসকলে বহুকেইটা নদী বান্ধৰ ওপৰত কৰা বহুনিষ্ঠ গৱেষণাত প্ৰকাশ পালে বৃহৎ বান্ধৰ ঋণাত্মক তথা সমাজ জীৱনলৈ আনিব পৰা ভয়াৱহতাৰ দিশসমূহ মানৱ সমাজ আৰু সভ্যতা তথা পৰিৱেশৰ ভাৰসাম্যতাৰ ওপৰত পেলোৱা বিৰূপ প্ৰভাৱসমূহে বৃহৎ নদী বান্ধৰ নিৰ্মাণত উন্নয়নৰ পৰিপন্থী বুলি চিহ্নিত কৰিলে ফলত আজি প্ৰথম বিশ্বৰ দেশসমূহৰ প্ৰায়কেইখনতে বৃহৎ নদী বান্ধ নিক্ষিপ্ত
অসমতো ইয়াৰ প্ৰতিবাদ চলি আহিছে দীৰ্ঘদিন ধৰি অসমৰ ৰাজপথত বৃহৎ নদী বান্ধ নালাগে বুলি আৰম্ভণিতে ৰাজনাথ সিং ৰঞ্জিত দাস ৰঞ্জিত দত্তৰ দৰে গেৰুৱা বসন্ধাৰীসকলে বিজেপি নেতাইও অসম আৰু অসমীয়াক আকৃষ্ট কৰিবলৈ ধ্বনি দিছিল ইয়াৰ মূলতঃ যে ক্ষমতালৈ অহাৰ লক্ষ্য উদ্দেশ্য আৰু গুপুত স্বাৰ্থ নিহিত হৈ আছিল এই কথা আৰু সাধাৰণ জনতাই গম নোপোৱাকৈ থকা নাই এইখিনিতে উত্থাপন হয় এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন চৰকাৰৰ ভাল বেয়াবোৰ উনুকিয়াই দিলেই যদি ৰঙাঘৰৰ আলহী হ'বলগীয়া হয় তেন্তে জনসাধাৰণৰ মূল্য ক'ত এখন ছবি অঁকাটোৱে তেওঁৰ যদি অপৰাধ তেন্তে ৰাজপথত চিঞৰা সেইসকল নেতা পালিনেতাৰ বেলিকা কিয় নিমাত হৈ আছিল প্ৰশাসন এগৰাকী শিল্পীৰ বাক স্বাধীনতাত হস্তক্ষেপ কৰিবলৈ কুণ্ঠাবোধ নকৰে প্ৰশাসনে দিনক দিনে আগেয়ে অসমৰ ৰাজপথত দেখা দিয়া দৃশ্যবোৰ প্ৰশাসনে দৃষ্টি কঢ়া নাছিল নে গণতন্ত্ৰৰ সুৰক্ষাৰ কথা কোৱা চৰকাৰখনেই জানো এই নীতি লংঘন কৰা নাই এতিয়া এনেবোৰ প্ৰশ্ন সকলোৰে মনত ক্ৰিয়া কৰা পৰিলক্ষিত হৈছে